अभी बोल, आप बोलिए बन रहा है कि नहीं बन रहा। अरे बोलिए ना आप, अरे आप बनिए, बन रहा है नहीं बन रहा, काम हो रहा है भाई, सबका काम हो रहा है, गाड़ी आ रही है। एक कहाँ ठप हो गया, वो देख ही नहीं रहा आप, वो बन रहा है भाई, साइड में जाके देख के ही ना, यहाँ पे खड़े हो गए ऐसे, ऑफिस में खड़े हो गए, काम नहीं होता ना। জিটিসিএল নামৰ কোম্পানীটোৱে যোৰহাটৰ বাজেৰে নিৰ্মাণ হৈ থকা চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ নিৰ্মাণৰ দায়িত্ব লাভ কৰাৰ পিছত কেনে অনিয়ম সংঘটিত কৰিলে সেয়া সৰ্বজনবিদিত। যোৰহাটত জিডিচিএলে নিৰ্মাণ কৰি থকা আন এটা প্ৰকল্প আছে যিটোৰ কামো নিৰ্ধাৰিত সময় পাৰ হৈ যোৱাৰ পিছতো সম্পূৰ্ণ কৰিব নোৱাৰাত অস্বস্তিত পৰিছে চৰকাৰ। 2015 চনতে কাম আৰম্ভ হোৱা যোৰহাটৰ 33খন পঞ্চায়তৰ 60,000 পৰিয়ালক ব্ৰহ্মপুত্ৰৰ পৰা আৰ্চেনিক মুক্ত পানী যোগান ধৰিব লগা বিশ্ব বেংকৰ পুঁজিৰে নিৰ্মাণ কৰা গ্ৰেটাৰ যোৰহাট পানী যোগান আঁচনিখনৰ কাম সম্পূৰ্ণ নহল বিগত 8 বছৰেও। এই বৃহৎ পানী যোগান প্ৰকল্পৰ 42টা জনৰ এটা জনেও 100% পূৰ্ণতা লাভ কৰা নাই। প্ৰকল্পৰ নিৰ্মাণৰ কাম প্ৰায় 86% সম্পূৰ্ণ হৈছে যদিও মূল কামসমূহ সম্পূৰ্ণ নোহোৱাত প্ৰায় 30,000 পৰিয়াললৈ পানী যোগান ধৰিব পৰা নাই। যোৰহাটৰ দক্ষিণ পাৰলৈ এই প্ৰকল্পৰ পানী যোগান ধৰিব পৰা নাই বৰ্তমানলৈকে। চাওক, এই বস্তুটো হয় 8 বছৰ হৈ গৈছে, এইটো কাৰণে আমি এতিয়া এই কিয় হোৱা নাই বা কিমানখিনি কাম এতিয়াও বাকী আছে, কিমানখিনি কাম হৈ গৈছে, কিমানখিনি বাকী আছে, এইটো মানে উলিয়াবৰ কাৰণে অসম গভৰ্ণমেণ্ট আৰু জিলা প্ৰশাসনৰ নিৰ্দেশানুসৰি আমি মিড টাৰ্ম এছেছমেণ্ট এটা আৰম্ভ কৰিছোঁ। আমি 5টা টীম গঠন কৰি পেলাই আমি 48টা জনক মানে এইটো কিমানখিনি কাম বাকী আছে, কিমানখিনি কাম এতিয়াও কৰিব বাকী আছে আৰু কিমানখিনি হৈ গ'ল, এই গোটেই বস্তুখিনি আমি উলিয়াবলৈ চেষ্টা কৰিছোঁ। মূলত জিডিচিএলৰ কামৰ লেহেমীয়া গতিৰ বাবে 374 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা এই বৃহৎ পানী যোগান প্ৰকল্পৰ কাম কেতিয়া সম্পূৰ্ণ হৈ ৰাইজে পানী পাব তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। শেহতীয়াকৈ বিভাগৰ তৰফৰ পৰা এই প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ পৰীক্ষা কৰি থকা হৈছে। বিভাগৰ পৰা হেঁচা পোৱাৰ পিছত জিডিচিএল ছিনিয়ৰ ভাইচ প্ৰেচিডেণ্ট আহি যোৰহাটত উপস্থিত হৈছিল, কিন্তু প্ৰকল্পৰ কাম কেতিয়া সম্পূৰ্ণ হ'ব তাৰ স্পষ্ট উত্তৰ দিয়াৰ পৰিৱৰ্তে চালে বেৰে কোবোৱা কথা কৈ সাংবাদিকৰ ওচৰৰ পৰা আঁতৰি যায় জিডিচিএলৰ শীৰ্ষ বিষয়াদ্বয়। पहले आप काम करने दोगे तो हम काम करेंगे ना, अभी इसके एनएसआर का काम तो ठप हो गया ना, 8 साल हो गया एनएसआर का। एनएसआर ठप हो गया, वो देख ही नहीं रहा, वो बन रहा है भाई, साइड में जाके देख के आई ना, यहाँ पे खड़े हो गए ऐसे, ऑफिस में खड़े हो गए, काम नहीं होता ना, साइड में जाके देख के आइए, बन रहा है नहीं बन रहा, अभी बोल, आप बोलिए बन रहा है कि नहीं बन रहा, अभी तो अरे बोलिए ना आप, बन से तंदर हुआ, अरे आप बनिए, बन रहा है नहीं बन रहा, काम हो रहा है भाई, सबका काम हो रहा है, गाड़ी आ रही है। एक बात सुनिए, तो ये भी 8 साल हो गया ना, ये पानी का स्कीम पानी का स्कीम भी 8 साल हो गया ना, काम क्यों नहीं हो रहा है? कौन आप साइड पे आइए, साइड पे आइए, मैं दिखाता हूँ आपको क्या काम हो रहा है। যোৰহাটৰ গ্ৰামাঞ্চললৈ আৰ্চেনিক মুক্ত পানী যোগান ধৰিব লগা এই বৃহৎ পানী যোগান প্ৰকল্প সম্পূৰ্ণ হৈ নুঠাত বৰ্তমান চৰম অস্বস্তিত পৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগ। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।